এইটো এক্সাম্পলত দুটা ষ্টাইলত প্ৰিণ্ট ৰাইটিং লোৱাৰ কেছ লিখা হ'ব স্মল লেটাৰ্ছ গোটেইখিনি আৰু দুটা ফণ্টত লিখা হ'ব বাওঁফালৰ আখৰটো টাইপৰাইটাৰ ফণ্টত লিখা হ'ব আৰু ৰাইট চাইডত যিটো আখৰ থাকিব এইটো নৰ্মেল প্ৰিণ্ট ৰাইটিং ফণ্টত লিখা হ'ব গোটেইকেইটা স্মল লেটাৰ্ছৰ হাইট উচ্চতা 1 চেণ্টিমিটাৰ হয় আৰু মেটালিক জেল পেন ইয়াতে ইউজ কৰা হৈছে কলা কাগজত আৰু এইখনৰ 200 GSM থিকনেছ দুটা ফণ্টৰ বা দুটা ষ্টাইলৰ মেইন ডিফাৰেন্স হ'ল চেৰিফ টাইপৰাইটাৰ ফণ্টত বাওঁফালৰ ফণ্টত চেৰিফবোৰ থাকিব এই যে লাষ্টত টিক মাৰ্ক এটা এক্সট্ৰা লাইন এটা সৰু থাকিব আখৰটো শেষ হোৱাৰ পিছত বা ষ্টাৰ্টিঙত বাওঁফালে বা সোঁফালে এইটো হ'ল চেৰিফ আৰু এইটো টাইপৰাইটাৰ ফণ্টত ইউজ হ'ব আৰু নৰ্মেল ফণ্টত এক্সাম্পল আখৰ যিটো চি লিখা হৈছে চিৰ যে ওপৰত এটা ডট আছে এইটো নাথাকিব বা এক্সাম্পল স্মল লেটাৰ এফ এইটোত যে এটা ডট হ'ব শেষ হোৱাৰ পিছত এই ডটটোও নৰ্মেল ফণ্টত নাথাকিব কিন্তু টাইপৰাইটাৰ ফণ্টত এইটো ডটটো বা এই ষ্টাইলটোত থাকিব আৰু যিটো শেপ হয় এইটো ইম্পৰ্টেণ্ট হয় নৰ্মেল ফণ্টৰ কাৰণে নৰ্মেল ফণ্টৰ এক্সাম্পল আখৰ এ স্মল লেটাৰ বা ডি বা বি বা চি বা জি বা অ গোটেইকেইটা কিন্তু স্ফেৰিকেল বা চাৰ্কুলাৰ শ্বেপত হ'ব চাৰ্কেল হিচাপে দেখা যাব তাৰপিছত যিটো শ্বেপ হয় ই থাকিলে মাজত এটা লাইন হ'ব চি হ'লে কেৱল আউটাৰ লাইনটো থাকিব এনেকে কিন্তু আউটাৰ শ্বেপ বা এইটো কিন্তু চাৰ্কেল হিচাপে দেখা যাব আৰু যদি ভেৰিয়েশ্যন এইটোৰ ওপৰত দিব লাগে তেতিয়া চাৰ্কেলটো নকৰি অলপ ডায়গনেল বা অলপ ইলিপ্টিকেল মানে ওভেল শ্বেপত লিখাও যাব টাইপৰাইটাৰ ফণ্টতো ভেৰিয়েশ্যন ইউজ কৰা যাব এই চেৰিফবোৰ কিন্তু ঠিকে থাকিব ফিক্স থাকিব এই টিক মাৰ্কবোৰ ফিক্স থাকিব কেৱল অ বা যিটো ডি থাকিব যিটো শ্বেপ হ'ব এইটো চাৰ্কেলৰ পৰা ওভেল কনভাৰ্ট কৰি বা ভেৰিয়েশ্যন ইউজ কৰা যাব টাইপৰাইটাৰ ফণ্টতো এই এক্সাম্পলত কিউ বা পিটো যদি নৰ্মেল ফণ্টত লিখা হয় এইটো কিন্তু ছেইম হ'ব লাগিব যদি চাৰ্কুলাৰ হয় পি বা কিউ লাইনডাল বাওঁফালে বা সোঁফালে দিলে ছেইম যাতে হয় সেইকাৰণে এইটো ইয়াতে দেখুওৱা হ'ল